প্ৰথমে আপুনি এই দৃশ্যলৈ মন কৰক। দুৰ্গা পূজা চলি আছে, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ, মাৰ শ্ৰীচৰণত আশ্ৰয় লৈছে আহি সেই ফেচ ডেৰগাঁও ৰঙামাটি যুৱ এয়াই চেন মাৰ মহী বাৰে বাৰে প্ৰমাণিত কৰিছে আৰু এই দৃশ্য এতিয়া সমাজ আৰু এই দৃশ্যক লৈ পুৰ ৰঙামাটি উন্নত অলৌকিক এক মিনিটৰ বাবে হক হয় দুৰ্গা পূজা চলি আছে ডেৰগাঁও ৰঙামাটি যুৱক